सुप्रभात अकमान रातिपुआ बुली खोज काढ़िब आहिलो आमार गाँवर पथारर फाले आगते एटा भिडिओ देखाइछिले आरु आजि अलपन बेलेक सिनेरी देखाम साक्सन भिडिओटो नैसर्गिक प्राकृतिक सौंदर्य साउक आज बहुदिन मूर आफाले कि भल लगे ৰাতিপুৱা এইফালে আহি বহুত ভাল লাগে আৰু অকণমান আগত মানে এইফালে দুটা ৰাস্তা আছে এফালে জোলাহলৈ যায়গৈ আৰু এইফালে মই যোৱা নাই কিন্তু দেখাই আছোঁ ৰ'ব এইফালে এইটো ৰাস্তা দি যায় জোলাহলৈ চিধা চিধি মানে অলপমান দূৰলৈকে গৈছোঁ আৰু মই আৰু এইফালে মানে মানুহে খেতি বাতি কৰে আৰু এইফালে এইটো ৰাস্তা দিও যায় এইটো ৰাস্তা দি কিন্তু মই যোৱা নাই এদিন গৈ চাম এইফালে আৰু এইটো হ'ল মই অহা ৰাস্তাটো আৰু এতিয়া উভতিছোঁ ঘৰলৈ ৰাস্তাটো চাওকচোন ভাল লাগেনে আপোনালোকৰ ফালেও আছে চাগে এনেকুৱা ৰাস্তা মানে পথাৰৰ মাজত আৰু আৰু চাওক চৌ দিশে সেউজীয়া খুব বেছি ভাল লাগে চাওকচোন মানে সদায় আহিলে সদায় যেন পৰিৱেশটো নতুন নতুন এনেকুৱা লাগে মোৰ খুব ভাল লাগে প্ৰায় আহোঁ এইফালে বিনিও আহিছিলে প্ৰথমতে কিন্তু আজিকালি এলাহ কৰা হ'ল তেন্তে আজি ভিডিঅ'টো ইমানটা সামৰণি মাৰিলোঁ আকৌ এটা নতুন ভিডিঅ'ৰে লগ পাম ধন্যবাদ